Hi guys, কি খবর আপোনালোকৰ আশা কৰো সব বৰে ভাল মন আছে ভালে আজি মই কোট দাম কোট কি কৰা কি ৰাতি কি খালো মৰ্নিং আজি ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰিলোঁ ৰাতিপুৱাৰ পৰাই ভাবিলোঁ আপোনালোকক অকণমান দেখো আজি একদম আহিন মহিয়া ৰদ উঠিছে যেন ফৰকাল ফৰকাল আৰু আজি হয়তো কাতি বিহু কঙালী বিহু তো সবকে মোৰ ফালৰ পৰা কাতি বিহুৰ শুভেচ্ছা জনালোঁ সকলোৰে সুখ সমৃদ্ধি আহক ইফালে মই মুৰ্গী কাটিছোঁ মানে শাহুমাহঁতৰ ঘৰৰ পৰা আজি বহুতকেইটা আইটেম পঠাইছে আৰু আপোনালোকে হয়তো ভাবিব ভিডিঅ'ত যে খালি শাহুমাই পঠাওঁ মইনো কি পঠাওঁ ময়ো মাজে মাজে পঠাওঁ কিন্তু সেইখিনি মই ভিডিঅ'ত নেদেখাওঁ মানে মানুহক মই গিফ্ট কৰিলে কিবা দিলে সেইবিলাক বস্তু মই অকণমান শ্বেয়াৰ কৰি বেয়া পাওঁ কিন্তু মানুহে মোক গিফ্ট কৰিলে সেইখিনি বস্তু দেখাইহে ভাল পাওঁ চ' তেনেকুৱা টাইপৰ মানুহ মই চবৰে বেলেগ বেলেগ থাকে ন মই তেনেকুৱা আৰু ইফালে মুৰ্গীখিনি কাটিলোঁ মই আপোনালোকৰ লগত কিনো শ্বেয়াৰ কৰিম আৰু ৰেচিপি ৰেচিপি আপোনালোকে হয়তো মোতকৈ বহুত ভাল জানে চ' এনেকৈ ধৰণৰ কোনো ৰেচিপি নহয় আৰু এনেই বনাইছোঁ আৰু ইফালে একপোৱামান মাছ আনিছোঁ আৰু ইমান বেছি নহয় মানে মানুহ কম ন সেইকাৰণে মানে মই কমকৈ আনো আৰু ইমান হেৰি নাই আৰু ইফালে মাছ বনালোঁ একদম এইটো চান্দা মাছ বুলি কয় মই মানে বহুতে খাই ভাল পাওঁ কাইট নোহোৱা মাছ তো মানে মোৰ ফেভৰেট আৰু তেনেকুৱা বাট আজিকালি নহয় আৰু ইমান বহুত চৰ্বি হয় মাছটোত আৰু ইফালে মোৰ লোকেল মুৰ্গী বনাই আছোঁ মই অকণমান দেখালোঁ আৰু মোৰ আগৰ ব্লগত লোকেল মুৰ্গীৰ ৰেচিপি হয়তো আছে আৰু মই এনেকুৱা কোনো ৰেচিপি নহয় চিম্পল আৰু বনাইছোঁ দেখুৱালোঁ আৰু তেনেকুৱা ইফালে মানে মাছটো ভাজিলে ভাল লাগিলে হয় কিন্তু মই ভজা নাই ইফালে আজি শাহুমাহঁতৰ ঘৰত গৈছিলোঁ মানে মোৰ জাৰ ঘৰত এই মোৰ চাইছিলোঁ ইমান এল'ভেৰা সিহঁতৰ ঘৰত মানে পুলি দিছে আৰু ইফালে শাহুমাহঁতৰ ৰাতি গৈছিলোঁ নেদেখুৱালোঁ আপোনালোকক আৰু দিনত গ'লে কেতিয়াবা দেখাম মানে এন্ধাৰ এন্ধাৰ হৈ আছিলে ইমান ব্লগত মানে দেখাব মন যোৱা নাই আৰু ইমান দিনত মূৰত গৈছোঁ মানে ইফালে শাহুমাই পঠাইছে পিঠা লাড়ু মুড়িৰ একেই একদম সম্পূৰ্ণ আৰু চাহখিনিও মানে ৰেডি সিহঁতৰ ঘৰৰ পৰা পঠাই দিয়ে চ' ভাল লাগে তেনেকুৱা মোক খালি চব পঠাই দিয়ে ন আৰু ইফালে বজাৰ আৰু ইফালে বজাৰ কৰি লৈ আহিলোঁ অকণমান কিবাকিবি আৰু বস্তু লাগতিয়াল আৰু চবৰে প্ৰত্যেকদিনাই লাগে ডেইলি ইউজৰ কাৰণে তো ময়ো অকণমান ইউজ কৰোঁ আৰু ইফালে লৈ আহিলোঁ লটাছ হোৱাইট গ্ল' মই এইটোৱে ইউজ কৰোঁ আৰু ঠাণ্ডাৰ দিন পৰিলেই ন ঠাণ্ডা দিনত এইটো দিলে আৰু বহুত ভাল হয় ভাল ক্ৰীম আৰু মোৰ ফেচত মানে শ্বুট কৰে আৰু স্কিন ফেম ইফালে এইটো লৈ আহিছোঁ একদম নেইল এইবিলাক বাচন বৰ্তন ধুলে কিবাকিবি লেতেৰা হয় ন অকণমান মানে ক'তবা ফুৰিব গ'লে হাতটো লওঁতে অকণমান লাজ লাগে চ' মই ভাবিলোঁ এইটো এটা লৈ লওঁ ইফালে শ্বেম্পু মই এনেই ক্লিনিক প্লাছ ইউজ কৰোঁ কিন্তু আজি মানে এইটো ইউজ কৰি চাম আৰু হাৰ্টছ এইখিনি আৰু লৈ আহিলোঁ ইফালে খাই বৈ দুপৰীয়া সাজ আপোনালোকে দেখাই আছোঁ কেনেকৈ ইউজ কৰিব লাগে মই কেনেকৈ ইউজ কৰোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ একদমেই নাপাহৰিব আৰু যদি কোনোবা মোৰ ভিডিঅ'ত নতুনকৈ আহিছে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ মই বিন্দাস শামীম পুনৰ লগ পাম আপোনালোকক মোৰ ইউটিউব চেনেলত বাই বাই লাভ ইউ টেক কেয়াৰ